फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल टेबला गौरव। आज आधा रास्ता पर वीडियो कर आधा रास्ता पर वीडियो कर सदा एक रास्ते कि পরিস্থিতি দিনে দিনে বেয়া হয়ে গিয়ে আছে। আশা করো যদি আপনাদের শুনে আছে আজি গরমটো বেশি, আজি ডেট হয়েছে আপনার আজি কেটে 23 হব লাগে। নকরায় পার হলো বাহিরা জায়গাটো ফুবলে যাম বলে ভাবলে যাব নোৱাৰা হয়ে পরিস্থিতি মানে যা মাস্ক লগাই আহিবলগীয়া হয়েছে।
Right side আছে আপোনাৰ ওমেন্স কলেজ নৌ ভণ্ডিজনী পঢ়ে যেহেতু কামত গৈছিলোঁ কামটো নহ'লগৈ
যাওঁগৈ আৰু ঘৰলৈ, বেলেগ কাম নাই। আমাৰ কেম্প, আৰ্মি কেম্প বুলি পাই থৈছে।